বন্ধু বান্ধৱীসকলক মই আজিৰ সাংবাদিক মেললৈ আদৰণি জনাইছোঁ। স্বাভাৱিকতে মই যি বিষয়ৰ ওপৰত সাংবাদিক মেল সম্বোধন কৰিব গৈ আছোঁ, ই বহুত বেছি আনন্দৰ বিষয় নহয়। আৰু যেতিয়া অসমৰ জনসাধাৰণৰ পৰা নিৰ্বাচিত সংসদ এজনৰ বিৰুদ্ধে বৈৰী ৰাষ্ট্ৰ বা শত্ৰু ৰাষ্ট্ৰৰ সম্বন্ধৰ কথা কোৱা যায়, সি আমাৰ জাতিটোৰ দুৰ্বলতাকো প্ৰমাণ কৰে আৰু আমাৰ জাতিৰ বাবে বা অসমৰ বাবে ই যে এটা দুখৰ দিন, তাকো निश्चितভাৱে মই অনুভৱ কৰোঁ। असम का एक सांसद का पाकिस्तान से संबंध हो और इसका बारे में लोगों को बताना स्वाभाविक रूप से कोई गर्व का बात नहीं होते हैं, ये दुख का ही घड़ी होते हैं। और फिर भी मेरा रिस्पॉन्सिबिलिटी होते हैं कि देश का सामने जो भी होता है उनको आगे लेके जाके खुलासा करना, और वही काम आज हम यहाँ करने जा रहा हूँ। एक गोटेই ঘটনাৰ আৰম্ভণি হৈছিলে, মই ছিংগাপুৰত আছিলোঁ ইনভেষ্টমেণ্ট সামিটত, আৰু তেতিয়া আমাৰ ইয়াত ছ'চিয়েল মিডিয়াত হঠাতে এখন ফটো আহিছিলে যে 2015 চনৰ 14 ছেপ্টেম্বৰত অসমৰ নৱনিৰ্বাচিত সংসদ গৌৰৱ গগৈ এটা ভাৰতবৰ্ষৰ যুৱ প্ৰজন্ম এটাক পাকিস্তান এম্বেচিলৈ লৈ যায়। আৰু এই ঘটনাটো যেতিয়া মই দেখা পালোঁ, তেতিয়া বহু দেৰিলৈকে মই আচৰিত হৈছিলোঁ আৰু মই নিশ্চিত আছিলোঁ যে ফটোখন ফ্ৰেম কৰা বা ফটোশ্বপ কৰা, আৰু এই ফটোখন কেতিয়াও সঁচা হ'ব নোৱাৰে। কাৰণ ভাৰত আৰু পাকিস্তানৰ সম্বন্ধৰ বিষয়ে আমি জানো, অপাৰেশ্যন সিন্দুৰ তেতিয়া হোৱা নাছিল, কাৰ্গিল যুদ্ধৰ কথা আমি জানো, আৰু কেনেকৈ আমাৰ অসমৰ জিন্তু গগৈয়ে দেশ মাতৃৰ কাৰণে চৰম আত্মত্যাগ কৰিছিলে কাৰ্গিল যুদ্ধত, তাকো আমি জানো। আৰু পাকিস্তানৰ এম্বেচিলৈকে যুৱ প্ৰজন্মৰ প্ৰতিনিধি দল এটাক নৱনিৰ্বাচিত সংসদ এজনে লৈ যোৱা, আৰু সংসদজন যেতিয়া অসমৰ এজন পূৰ্ব মুখ্যমন্ত্ৰীৰ সন্তান হয়, অসমৰ এটা সম্ভ্ৰান্ত পৰিয়ালৰ সদস্য হয়, তেতিয়া সঁচাকৈয়ে ই এক আচৰিত হ'বলগীয়া ঘটনা। আৰু মই বহু দিনলৈ বিশ্বাস কৰি আছিলোঁ যে সেই ফটোখন মিছা, সেই ফটোখন সঁচা হ'ব নোৱাৰে। ये सारे घटना का शुरुआत हुए, मैं सिंगापुर में था, एक असम का इन्वेस्टमेंट का प्रपोजल लेके सिंगापुर में था। वो समय ये फोटो, ये पिक्चर वायरल हुए कि हमारे असम का सांसद गौरव गोगोई जी ने ये युवा लोगों को लेके पाकिस्तान एम्बेसी में चला गया, और तब अब्दुल बसीत पाकिस्तान का हाई कमिश्नर था, उनका साथ काफ़ी देर बिताया और एक प्रकार से पाकिस्तान को लेजिटिमाइज करने का कोशिश भी हुए। ये पिक्चर अगर आप कारगिल युद्ध का प्रेक्षापट में देखें तो हमारे ही असम का कैप्टन जिंटू गोगोई ने देश के लिए प्राण दिए थे, और कोई सारे लोगों ने देश के लिए प्राण दिए थे, और पाकिस्तान का साथ हमारा संबंध का बारे में सब जानते हैं, और कैसे ऑपरेशन सिंदूर का समय देश का लोग कैसे प्रधानमंत्री जी का पीछे खड़ा हुए थे, इससे ही देश का भावना का भी पता चलता है। मेरा नहीं लगता है कि कांग्रेस का कोई भी और नेता, कांग्रेस में कोई सारे नेता है जो कोई सारा विषय में बीजेपी को सपोर्ट भी नहीं करते हैं, सरकार को भी सपोर्ट नहीं करते हैं, इंडिपेंडेंट व्यू रखते हैं।
लेकिन कांग्रेस का भी कोई नेता आज तक पाकिस्तान एम्बेसी में ऐसे डेलीगेशन लेके गया है, ये भी मेरा मेमोरी है, वो मेमोरी ये भी सपोर्ट नहीं करता है। हम हमेशा कोई सारे नेता को क्रिटिसाइज करता हूँ, सैम पित्रोदा से लेकर जयराम रमेश से शशि थरूर तक, लेकिन पाकिस्तान एम्बेसी में ऐसे खुल्लम खुल्ला जुबाऊ को लेके जाने का चित्र शायद वो सब लोगों का भी नहीं है। तो ये जब पिक्चर देखा, बहुत देर तक मैंने सोच के रखा था ये कोई फोटोशॉप है, कोनोबाई एखनक बदमाशी करी बनाइছে। But after 2-3 days, Congress people started endorsing it. কংগ্ৰেছৰ মানুহবিলাকে কোৱা আৰম্ভ কৰিলে, গৈছে যদি কি হৈছে, গৈছে যদি কি হৈছে। Then I realized that this picture is true. তাৰমানে এই ফটোখন সঁচা হয়। Then we open up the entire investigation because it cannot be in isolation. যেতিয়া যুৱ প্ৰজন্মক কোনোবাই এনেকে পাকিস্তান এম্বেচিলৈকে লৈ যায় আৰু তেওঁলোকে স্বীকাৰ কৰে and they try to defend, then we have to realize that there is something more behind this picture. Followed by this, Abdul Basit paid a visit to Assam also, but okay, a ambassador can always come. I don't want to go on length, but followed by this picture, he came to Assam also, and that's a different story. I don't want to go through it. But যেতিয়া এই ফটোখন তেওঁলোকে সঁচা বুলি ক'লে আৰু ফটোখনক ডিফেন্ড কৰিবৰ কাৰণে আৰম্ভ কৰিলে, then we try to lift the veil. যে ইয়াত কি আছে, এইটোতো এটা সাধাৰণ ঘটনা হ'ব নোৱাৰে, there must be something more. Then we searched and then we found that Gaurav Gogoi's wife, Elizabeth Kolban Gogoi, was working in Pakistan. Since March 18, 2011 to March 17, 2012. And then we searched further on different open source and social media. Then we found that the family is very closely connected with a person called Ali Tokir Sheikh. যেতিয়া আমি আৰু অলপ অনুসন্ধান কৰিলোঁ, তেতিয়া আমি গম পালোঁ যে গৌৰৱ গগৈৰ পত্নী এলিজাবেথ কলবান গগৈ মাৰ্চ 18, 2011 পৰা মাৰ্চ 17, 2012 এই বছৰটো মই মনত ৰাখিবৰ কাৰণে আহ্বান জনাম, পিছত ইয়াৰ ৰেফাৰেন্সত মই কম, that she worked in Pakistan, and during that period they become very close to a Pakistan gentleman called Ali Tokir Sheikh.